নমস্কাৰ, স্মাৰ্ট নলেজ ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি ধেমাজিত কণ্ট্ৰেকচুৱেল পোষ্ট এটা খালী হৈছে, ফ্ৰণ্ট অফিচ কোঅৰ্ডিনেটৰ আনৰিজাৰ্ভ কেটেগৰীৰ এটা পোষ্ট খালী হৈছে। BA BSc BCom হ'ব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন, লগতে ছমাহৰ ডিপ্ল'মা থাকিব লাগিব কম্পিউটাৰত, MS অফিচ, ইণ্টাৰনেট, ইমেইল ভাল ধৰণে জানিব লাগিব। লগতে ৱৰ্ক এণ্ড ইণ্টাৰভিউ আছে 21 ফেব্ৰুৱাৰী তাৰিখে, আৰু চেলাৰী হ'ব 20,000। যদি সবিশেষ জানিব বিচাৰে তেনেহ'লে আপোনালোকে DHT MAJI JUDI CIARY.gov.in এই ৱেবছাইটত গৈ আপোনালোকে সবিশেষ তথ্য জানিব পাৰে। আৰু আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যদিহে ভিডিঅ'টি ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰিব, চেনেলটি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। ধন্যবাদ।